পূজাত জেলেপি খুৱাই নহ'ল কণমানি ঋতু আৰু বিতুৰ। পূজাত পুত্ৰ সন্তান ঋতু বিতুৰ বাবে জেলেপি আনিবলৈ গৈ প্ৰাণ হেৰুৱাইছিল গহপুৰৰ চম্বৰ ভূঞাই। দুৰ্ঘটনাত পিতৃৰ অকাল মৃত্যুৰ পাছতে দুই কণমানিৰ জেলেপি খুৱাই নহ'ল। পিতৃৰ মৃত্যুৰ পাছত পৰিয়ালটোৰ ওপৰত সৰগ ভাঙি পৰিছে। একমাত্ৰ উপাৰ্জনকাৰীৰ মৃত্যুত হাহাকাৰ কৰিছে দুই কণমানিয়ে। দৰিদ্ৰ চম্বৰ ভূঞাৰ দুই সন্তানক সহায় কৰিবলৈ আগবাঢ়ি আহিছে দ্য টিম নামৰ স্বেচ্ছাসেৱী সংস্থা। দ্য টিম নামৰ স্বেচ্ছাসেৱী সংস্থাৰ নেতৃত্ব সুজিত নাথ, শেখৰ জ্যোতি নাথ আৰু নয়নমণি নাথে শোকসন্তপ্ত পৰিয়ালটোক নগদ 5,000 টকা, 12খন বহী, 2 ৰিম কাগজ, কলম, স্কুল বেগ সহ পঢ়াৰ সামগ্ৰী প্ৰদান কৰে। দুই সন্তানক 10ম শ্ৰেণীলৈকে পঢ়াৰ সা সামগ্ৰী প্ৰদানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। আচলতে ইয়াত নতুনকৈ ক'বলগীয়া তেনেকুৱা মোৰ বোধেৰে নাই, কিয়নো সমগ্ৰ অসমে সপ্তমীৰ দিনাৰ যি এক্সিডেণ্টটো হৈ গ'ল ইয়াৰ বিষয়ে অলৰেডি ঋতুৰ যিটো বাইট আছিলে সেই বাইটটোত দেখা পাইছে। আৰু সেই দুআষাৰ কথা কৈছিলে যে আমি এতিয়া কেনেকৈ থাকিম বা আমাৰ কি হ'ব, এই দুআষাৰ কথাই আজি 2-3টা দিন অকণমান অশান্তি কৰি আছিলে। তো সেইটো হিচাপত আমি অকণমান আগুৱাই আহিছোঁ আৰু গুৱাহাটীৰ পৰা আহিছোঁ বুলি তেনেকুৱা কথা নাই, মানুহে মানুহৰ বাবে কিবা এটা কৰিব হ'লে অলপ দূৰ যোৱাটো একো ডাঙৰ কথা নহয়। কিন্তু কথাটো হৈছে কি, আমি একেবাৰে সৰু মানুহ, আমি একো ডাঙৰ মানুহ নহয়, কিন্তু ঋতুৱে যি দুটা বাক্য কৈছিলে সেই দুটা বাক্য মানে অকণমান খাওঁতে শুওঁতে হওক বা পূজা আমিও চাইছোঁ, তো পূজাৰ সময়ত অকণমান অশান্তি এটা দি আছিলে, সেইটো কাৰণে আহিবলগীয়া হ'ল। আৰু সি দুখ কৰাৰ কাৰণে আমি চিন্তা কৰিলোঁ, আমাৰ এটা সৰু অৰ্গেনাইজেশ্যন আছে দা টিম, এই NGOটোৰ ফালৰ পৰা আমি আহিছোঁ আৰু ক্লাছ 10লৈকে আমি ভাবিছোঁ ঋতু আৰু বিতুৰ যি পঢ়া শুনাত খৰচা হ'ব সেই খৰচাটো আমি ক্লাছ 10লৈকে আমাৰ ফালৰ পৰা এফৰ্ড কৰিম। লগতে ইয়াত আহি সৰু কথা এটা গম পালোঁ যে তেওঁলোকৰ সমস্যা এটা হৈ আছে মাটিৰ লগত, তো সেই সমস্যাটো আমাৰ ফালৰ পৰা সমাধান কৰি দিম, সেইটো আমাৰ ফালত আমি দায়িত্ব লৈছোঁ। লগতে তেওঁলোকৰ লগত সদায় আছোঁ আৰু মই ভবামতে কি হয়, এইখিনি সময়ত প্ৰত্যেক দিনাই মানুহ থাকিবই, 2-3 মাহলৈকে মানুহ থাকিব, ফাইনেন্সিয়েলি ছাপৰ্টো তেওঁলোকে পাব, এইটো নকওঁ কাৰণ অসমত এতিয়াও বহুত ভাল মানুহ আছে, কিন্তু সেই বস্তুটো যাতে কণ্টিনিউটিটো নাইকিয়া হৈ নাযায়, কাৰণ এবাৰ দিয়াৰ পিছতে যে তেওঁলোকৰ পৰিয়ালটো সুকলমে চলি থাকিব তেনেকুৱা নহয়। গতিকে যোনে যেনেকৈ পাৰে আগন্তুক সময়টো যাতে তেনেকৈ হেল্প কৰে তেওঁলোকক, সেইটোৱে মই অনুৰোধ জনাম। আৰু ইতিমধ্যে আমি যিখিনি কমিটমেণ্ট কৰিলোঁ এই কমিটমেণ্টখিনিৰ ভিতৰত দুটা বৰ আমাৰ কাৰণে ডাঙৰ, কাৰণ আমি একেবাৰে সৰু পৰ্যায়ৰ NGO হয়। তো ইয়াত NGO বুলি নহয়, কিবা কাৰণে যদি এই অনুষ্ঠানটো আমাৰ পৰা নাইকিয়াও হৈ যায় তো মই মোৰ ফালৰ ব্যক্তিগত ফালৰ পৰা হ'লেও সেই দুটা কমিটমেণ্ট মই পূৰা কৰিব চেষ্টা কৰিম। আৰু সেইখিনি তেনেকুৱা বিশেষ আচলতে এই পৰিৱেশটো তেনেকুৱা ক'বলগীয়া চিটুৱেশ্যন নহয়, তথাপিতো বস্তুবোৰ ক'বলগীয়া হৈছে, তাৰ কাৰণে ক্ষমাপ্ৰাৰ্থী। কিন্তু আগন্তুক সময়ত যাতে মোৰ নিচিনা সকলো ওলাই আহে, আমি যেনেকৈ ওলাই আহিছোঁ তেওঁলোকক সহায় কৰক, নিশ্চয় বিতু আৰু ইটো এদিন ভাল মানুহ হ'ব, আমি তেওঁলোকক লৈ যাতে গৰ্ব কৰিব পাৰোঁ। পৰিয়ালটোৰ বন্ধকী মাটিডোখৰ মোকলাই দিয়াৰো প্ৰতিশ্ৰুতি দিয়ে। পৰিয়ালটোক সহায়ৰ হাত আগবঢ়োৱা প্ৰতিজন ব্যক্তিলৈ তেওঁলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰে স্বেচ্ছাসেৱী সংস্থাটোৱে। চৰকাৰী কোনো আঁচনিয়ে এতিয়াও ঢুকি নোপোৱা পৰিয়ালটোৰ প্ৰতি সুদৃষ্টি দিবলৈ চৰকাৰক আহ্বান জনায় স্বেচ্ছাসেৱী সংস্থাটোৱে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।